এতিয়াৰ পৰা প্ৰধান শিক্ষকে পাঠদান কৰিবই লাগিব প্ৰতিটো শ্ৰেণীতে পাঠদান কৰিব লাগিব প্ৰধান শিক্ষকে নহলে তেওঁৰ বিষয় বা তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে তেওঁৰ দৰমহা পৰ্যন্ত কটা যাব এখন বিশেষ নোটিছে এতিয়া খলকনিৰ সৃষ্টি কৰিছে সমগ্র ৰাজ্যত এই বিশেষ নোটিছখনে এতিয়া সমগ্র ৰাজ্যত খলকনিৰ সৃষ্টি কৰিছে নোটিছখনৰ জৰিয়তে কোৱা হৈছে প্ৰধান শিক্ষকে এতিয়াৰ পৰা শ্ৰেণীত উপস্থিত থাকিব লাগিব তেওঁ পাঠদান কৰিব লাগিব যদিহে তেওঁ পাঠদান নকৰে তেওঁৰ বিৰুদ্ধে শিক্ষা ব্যৱস্থাই গ্রহণ করা হব শিক্ষা বিভাগের দ্বারা ব্যবস্থা গ্রহণ করা হব লগতে তেওঁৰ দৰমহা পর্যন্ত কাটি পেলোৱা হব 25 মার্চৰ পূৰ্বে সকলো শিক্ষকক নিজ নিজ বিদ্যালয়ে যোগদান করার নির্দেশ প্রদান করা হয়েছে রাজ্যের শিক্ষকসকলক লৈ ডাঙৰ ঘোষণা আন দায়িত্বত নিয়োগ হৈ থকা শিক্ষকক শীঘ্রে অব্যাহতি দিয়ার নির্দেশ যদি শিক্ষকে আন কাম করে আছে তেতিয়াহলে তেওঁক যাতে অব্যাহতি দিয়া হয় পাঠদান নকৰিলে কটা যাব প্ৰধান শিক্ষকৰ দৰমহা প্ৰধান শিক্ষকে এতিয়াৰে পৰা পাঠদান কৰিবই লাগিব প্ৰধান শিক্ষক যদি শ্ৰেণীত উপস্থিত নাথাকে তেতিয়াহ'লে তেওঁৰ দৰমহা কটা যাব শিক্ষা সচিবে জাৰি কৰিলে এই নিৰ্দেশ শিক্ষা সচিবৰ ফালৰ পৰা এখন বিশেষ নোটিছ আহিছে আৰু এই নোটিছখনে এতিয়া ৰাজ্যত খলকনিৰ সৃষ্টি কৰিছে ৰাজ্যৰ শিক্ষকসকলক লৈ ডাঙৰ ঘোষণা 25 মাৰ্চৰ পূৰ্বে সকলো শিক্ষকক নিজ নিজ বিদ্যালয়ত যোগদান কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে 25 মাৰ্চৰ পূৰ্বে সকলো শিক্ষকে যাতে নিজ নিজ বিদ্যালয়ত যোগদান কৰে আন দায়িত্বত নিয়োগ হৈ থকা শিক্ষকক শীঘ্ৰে অব্যাহতি দিয়াৰ নিৰ্দেশ প্ৰদান কৰা হৈছে অৰ্থাৎ যদি এজন শিক্ষকে শিক্ষকতাৰ উপৰিও আন কিছু কাম কৰি আছে তেতিয়াহ'লে তেওঁক সেই দায়িত্ব ত্যাগ কৰিবৰ বাবে কোৱা হৈছে যদি তেওঁ সেই দায়িত্ব ত্যাগ নকৰে তেতিয়াহ'লে তেওঁ শিক্ষকতা এৰিব লাগিব শিক্ষা সচিবে জাৰি কৰিছে এই আদেশ এখন বিশেষ নোটিছ আহিছে এই নোটিছখন আপুনি চোৱাটো দৰকাৰ যিখন নোটিছে এতিয়া সমগ্ৰ ৰাজ্যত খলকনি সৃষ্টি কৰিছে এই বিশেষ নোটিছখন আমি আপোনালোকক দেখুৱাইছোঁ ৰাজ্যৰ শিক্ষকসকলক লৈ ডাঙৰ ঘোষণা আন দায়িত্ব থকা নিয়োগ বা আন দায়িত্বত নিয়োগ যিসকল শিক্ষক আছে তেওঁলোকে এতিয়াৰে পৰা শিক্ষকতাকেই কৰিব লাগিব আন দায়িত্ব ত্যাগ কৰিব লাগিব যদি তেওঁ আন দায়িত্ব থাকিব বিচাৰে তেতিয়াহ'লে তেওঁ শিক্ষকতা এৰিব লাগিব শিক্ষা সচিবে জাৰি কৰিছে এই আদেশ 25 মাৰ্চৰ পূৰ্বে সকলো শিক্ষকক নিজ নিজ বিদ্যালয়ত যোগদান কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে লগতে প্ৰধান শিক্ষকক শ্ৰেণীত উপস্থিত থাকিবৰ বাবে কোৱা হৈছে তেওঁ যদি শ্ৰেণীত উপস্থিত নাথাকে তেওঁ যদি পাঠদান নকৰে তেতিয়াহ'লে তেওঁৰ দৰমহা পৰ্যন্ত কটা যাব